हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल बेसिक मैथमेटिक्स। सो आज आम आलोचना करें तीन अंक विशिष्ट संख्यार वर्ग कर सहज पद्धति। इतना दिया है 104 होल स्क्वायर, 145 होल स्क्वायर, 332 होल स्क्वायर। एक आम के सब प्रथम कर 104 होल स्क्वायर। एटा कथा मन रखिब, आमि जेतिया इयार केलकुलेशन बो करिम तेतिया सदाय 100, 200, 300, 400 एनेकुला संख्या ऊपर भित्ति करि आमि केलकुलेशन ब्ला करिब लागिब। सब एतिया 104, एतिया सब 104 टु 100 र उसरा सो एटा संख्या। এতিয়া কি সংখ্যা বিয়োগ করলে 100 পাম? 104 যদি আমি 4 বিয়োগ করে দিও তেতিয়া 100 পাম। যেহেতু আমি বিয়োগ করিম ইয়াত, গতিকে যোগ করিব লাগিব। হে আমি প্লাস মাইনাস দুটা চিন দিম। এতিয়া সব 104 পা যদি 4 মাইনাস কৰো তেতিয়া হব 100 ইনটু দিব পূৰণ চিন, তাপা প্লাস করলে হব 108। नेक्स्ट स्टेप तो है 4 टू स्क्वायर कर दी। 4 टू स्क्वायर कर 16। तपा सब जीत दूटा शून्य आज शून्य दूटा आतारे कि 100 डिवाइड कर लगे। जीटा शून्य आसान डिवाइड कर दी लगे 100 आसे 100 आम डिवाइड कर दिले शून्य दूटा आतरी जा 108 पूरण कर दिले 108 हम। जीत दूटा शून्य आज गति केटा इतना व्यवहार कर जॉन कर কি কব বিচাৰিছো নেক্সট এক্সাম্পলটো বুজি পাই যাব। ইয়াত 16 দি দিলো। এতিয়া ইয়াৰ মিনিংটো হৈছে 104 অক যদি আমি হোল স্কোয়ার কৰো তেতিয়া পাম 10816। এতিয়া আছে 145 হোল স্কোয়ার, এটো কেনে কৰিম চাব। 145, এতিয়া 145 ৰ ওচৰ পাজৰ এটা সংখ্যা হ'ব 100। এতিয়া চাব কি সংখ্যা বিয়োগ করলে 100 পাম? 45 বিয়োগ করলে 100 পাম, গতি প্লাস মাইনাস ইয়াত দুটাই করব 45। মাইনাস করলে হব 100 আর প্লাস করলে হব 190। এতিয়া সব 45 টু স্কোয়ার করব লাগিব। এটো যদি মনত নাই 45 হোল স্কোয়ার যদি না জানে, তো শর্ট ফর্মটা আমি শিখেছিলো আগৰ ভিডিওত। 45 होल स्क्वायर माने कि 45 पाँच पाँच गुण 25, 4 पिछर संख्या तो है 5, 4 पाँच गुण 20, 2025। एतिया सब इयात आछे तीनटा शून्य, ए शून्य केटा आतराबले आमी 1000 डिवाइड कर दिम। शून्य केटा आतरी जाब कटाकटी गुछि गले থাকিব কিমান? 1 লগত 19 টো পূৰণ কৰিলে হ'ব 19। এতিয়া চাব এই যিটোৱে আমি ডিভাইড কৰিম তাত কেইটা শূন্য আছে? তিনিটা শূন্য আছে, গতিকে আমি এই তিনিটা ইয়াত সংযোগ কৰিম। এইটো বাকী যোনটো থাকিব এইটো সদায় প্লাছ কৰিম। প্ৰথমতে প্লাছ কৰি লওঁ, 19 লগত 2 যদি যোগ কৰোঁ তেতিয়া হ'ব 21। তাৰপৰা এইটো কৈছিলোঁ আমি সংযোগ কৰি দিম, 025 টো সংযোগ কৰি দিলোঁ। এতিয়া 145ক যদি হোল স্কোয়াৰ কৰা হয় তেতিয়া ইয়াৰ আনচাৰটো হ'ব 21025, ইয়াৰ এইটো আনচাৰ। এতিয়া আমি এটা সংখ্যা লৈছোঁ 332 হোল স্কোয়াৰ, এইটো কেনেকৈ কৰিম চাব। একে প্ৰচেছ 332। এতিয়া চাব 332 300 ওচৰা ওচৰি এটা সংখ্যা, 300 লৈ নিবলৈ হ'লে আমি কি সংখ্যা মাইনাছ কৰিব লাগিব? 32। সেইকাৰণে আমি প্লাছ মাইনাছ দুটাই কৰিব লাগিব। 32 মাইনাছ কৰিলে হ'ব 300 আৰু প্লাছ কৰিলে হ'ব 364। এতিয়া চাব 32 হোল স্কোয়াৰ কৰিম মানে স্কোয়াৰ কৰিম, স্কোয়াৰ কৰিলে হ'ব 32 2 দুগুণ 4, 3 দুগুণ 9, 3 দুগুণ 6,
দুগুণ বাৰ ফোৰ টু নয়কে দহ ওৱান জিৰ' টু ফ'ৰ এতিয়া চাব এই শূন্য দহ আঁতৰৰ পৰা কিহে ডিভাইড কৰিম হাণ্ড্ৰেডে হাণ্ড্ৰেডে আমি ডিভাইড কৰি দিলোঁ থাকি গ'ল কিমান থ্ৰী ইনটু থ্ৰী ছিক্সটি ফ'ৰ এইটো পূৰণ কৰিলে হ'ব ওৱান জিৰ' নাইন টু এতিয়া চাব যিটো সংখ্যা আমি ডিভাইড কৰিছিলোঁ হাণ্ড্ৰেডে ডিভাইড কৰিছিলোঁ হাণ্ড্ৰেডত দুটা শূন্য আছে গতিকে আমি এই দুটা সংযোগ কৰিম আৰু বাকী যোনটো সংখ্যা থাকি যাব সেইটো সদায় প্লাছ কৰিম দহ আছে দহটো ইয়াৰ লগত প্লাছ কৰি দিম প্লাছ কৰিলে হ'ব টু নয়কে দহ শূন্য অকলে ওৱান ওৱান জিৰ' টু থাকি গ'ল কিমান টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰটো ইয়াত আমি এনেকৈ লগাই দিম বছ আনচাৰটো আমি পাই গ'লোঁ থ্ৰী থাৰ্টি টু হোল স্কোৱাৰ মানে হৈছে ওৱান ওৱান জিৰ' টু টু ফ'ৰ এইবিলাক এতিয়া দেখনত অকণমান দীঘল নিচিনা লাগিছে যদি ঘৰত পূৰা প্ৰেক্টিছ কৰে তেতিয়া আপোনাৰ খুব বেছি পাঁচ ছয় ছেকেণ্ড বা অতি কমেও দহ ছেকেণ্ডৰ ভিতৰত আপুনি এইটো কৰিব পাৰিব আৰু এটা এক্সাম্পল দেখুৱাই দিওঁ যিহেতু এইকেইটা থাৰ্টি টু পঞ্চাছতকৈ সৰু হয় এইবিলাক অকণমান আৰু এটা এক্সাম্পল লৈ লৈছোঁ চাব ধৰি লৈছোঁ থ্ৰী ছেভেণ্টি টু হোল স্কোৱাৰ কৰিব লাগে এইটো কেনেকৈ চাব থ্ৰী ছেভেণ্টি টু থ্ৰী ছেভেণ্টি টুটো কি সংখ্যা প্লাছ মাইনাছ কৰিলে বা ফ'ৰ হাণ্ড্ৰেড হ'ব কিয়নো থ্ৰী ছেভেণ্টি টু ফ'ৰ হাণ্ড্ৰেডৰ ওচৰ আচৰি সেইকাৰণে কি সংখ্যা প্লাছ কৰিলে ফ'ৰ হাণ্ড্ৰেড হ'ব টুৱেণ্টি এইট মানে প্লাছ মাইনাছ দুয়োটাই কৰিম টুৱেণ্টি এইট মানে মাইনাছ কৰি হ'লে কৰিলে হ'ব এইটো থ্ৰী ফৰ্টি ফ'ৰ ইনটু প্লাছ কৰিলে হ'ব ফ'ৰ হাণ্ড্ৰেড এতিয়া চাব টুৱেণ্টি এইটটো স্কোৱাৰ কৰিম টুৱেণ্টি টু স্কোৱাৰ কৰিলে কি হ'ব ছিক্সটি ফ'ৰ দুটো গুণ চাৰি দুটা গুণ ষোল্ল দুলাম বত্ৰিছ থাৰ্টি টু ফ'ৰ ছয় সাত আঠ ছেভেন এইটটি ফ'ৰ ছেভেন এইটটি ফ'ৰ তাৰপৰা চাব এই শূন্য দুটা আঁতৰাবলৈ কিহে ডিভাইড কৰিম হাণ্ড্ৰেডে হাণ্ড্ৰেডে ডিভাইড কৰি দিলোঁ থাকি গ'ল কিমান থ্ৰী ফৰ্টি ফ'ৰ ইনটু ফ'ৰ এইটো কৰিলে হ'ব পূৰণ কৰিলে হ'ব ওৱান থ্ৰী ছেভেন ছিক্স যিহেতু ইয়াত দুটা শূন্য আছে গতিকে আমি এই দুটা জইন কৰিম বা সংযোগ কৰিবলৈ ব্যৱহাৰ কৰিম আৰু এইটো সদায় প্লাছ কৰিম প্লাছ কৰি দিওঁ প্লাছ কৰিলে হ'ব থ্ৰী এইট থ্ৰী ওৱান এতিয়া চবত থাকি গ'ল এইটটি ফ'ৰ এইটটি ফ'ৰটো আমি এনেকৈ সংযোগ কৰিলোঁ বছ হৈ গ'ল থ্ৰী ছেভেণ্টি টু হোল স্কোৱাৰ কৰিলে আমি কি পাম ওৱান থ্ৰী এইট থ্ৰী এইট ফ'ৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব পুনৰ মই নতুন নতুন ট্ৰিক লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ ধন্যবাদ।